সাবস্ক্রাইব করব টিকেমাইন্ড চ্যানেলক আর বেল বটন দবাওক যারে ভিডিও নোটিফিকেশন সকলকে আগত পায়। নমস্কার, আপনার সকলকে পুনর্বার টিকেমাইন্ডর অন্য একটা ভিডিওলৈ স্বাগতম জানাইছো। আজি আপোনালোকৰ বাবে দিনটোৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। সেয়ে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব, বহুতেই ইনফৰ্মেশ্যন লাভ কৰিব। মই শ্ৰী পাঞ্জিত গগৈ, আপোনালোকে চাই আছে টিকেমাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে প্লিজ লাইক এটা কৰিব। বৰ্তমান সময় হৈছে প্ৰায় 11:30 বাজিবলৈ হ'ল ৰাতিৰ, গতিকে ইমান ৰাতি ভিডিঅ' বনাইছোঁ আপোনালোকৰ কাৰণে, লাইক এটাটো কৰিবলৈ নাপাহৰিব। দিব বিচাৰিছোঁ আজিৰ প্ৰথমটো খবৰ, মহিলাসকলৰ বাবে এটা ভাল খবৰ। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে ঘোষণা কৰিছে যে অৰুণোদয় আঁচনিৰ যিসকলে পইচা পায় তেওঁলোকৰ যি মাহিলী তেওঁলোকক পেঞ্চন দিয়া হয়, সেই পেঞ্চন 3,000 টকালৈকে বৃদ্ধি কৰিব বুলি জনাইছে। মানে অৰুণোদয় আঁচনিৰ যি নেকি বৰ্তমান 1,250 টকাকৈ দি আছে, সেই 1,250 টকাটো মাহে 3,000 টকা কৰিব বুলি কৈছে। আৰু লগতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কৈছে যে এতিয়া খানা পৰাটো বৰঝাৰলৈকে ৰোপৱে নতুনকৈ ষ্টাৰ্টিং কৰিব বুলি জনাইছে গুৱাহাটী মহানগৰী। আৰু জনাইছে যে গুৱাহাটী মহানগৰীত মিনি মেট্ৰ' লাইন চলিব বুলি জনাইছে। মানে প্ৰায় একদম বাহিৰৰ দৰে ফিলিং আহিব আৰু গুৱাহাটীৰে যেতিয়া যাম, বা এইফালে চাব বোলে ওপৰেদি ৰোপৱে গৈ আছে, এইফালে চাব বোলে মেট্ৰ' ট্ৰেইন গৈ আছে, কিমান ভাল হ'ব নহয় জানো। গতিকে এই খুচিতে লাইক এটা কৰিব, আৰু আপুনি যদি অৰুণোদয় পইচা পায় তেনেহ'লে আপোনালোকৰ বাবে ভাল খবৰ, আপোনালোকে শীঘ্ৰেই 3,000 টকাকৈ প্ৰত্যেক মাহে লাভ কৰিব। আগবাঢ়িছোঁ ইয়াৰ পাছৰ খবৰটোৰ ফালে। ইয়াৰ পাছৰ খবৰটো অৰুণোদয় আঁচনিৰ লগতে জড়িত। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে ঘোষণা কৰিছে যে 2022 চনৰ আগলৈকে কেৱল 17 লাখ মহিলাইহে অৰুণোদয় আঁচনিৰ ধন পাইছিলে। কিন্তু এই 2022 চনৰ এপ্ৰিল মাহৰে পৰা প্ৰায় 19.2 লাখ লোকক অৰুণোদয় আঁচনিৰ ধন প্ৰদান কৰিব। মানে আপুনি যদি অৰুণোদয়ৰ বাবে এপ্লাই কৰিছিলে নতুনকৈ, তেনেহ'লে আপোনালোকে এই এপ্ৰিল মাহৰে পৰা পইচাটো পাই গৈছে। তো আপুনি যদি এপ্লাই কৰিছিলে তেনেহ'লে আপোনাৰ বেংকৰ একাউণ্টটো চেক কৰক, আপোনাৰ একাউণ্টতো পইচা সোমাই থাকিব পাৰে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। কেন্দ্ৰ চৰকাৰে আপোনালোকৰ বাবে উলিয়াইছে এটা নতুন পৰ্টেল, য'ত নেকি আপোনালোকে ডাইৰেক্ট টু ডাইৰেক্ট, যদি আপোনালোকে খেতি কৰে, আপোনালোকৰ খেতি কৰা বস্তুবিলাক আপোনালোকে ডাইৰেক্ট ছাপ্লাই, মানে যোনে কিনিব তেওঁলোকক আপোনালোকে বিক্ৰী কৰিব পাৰিব। বা আপুনি যদি এজন দোকানী তেনেহ'লে আপুনি যদি চব্জি তব্জি এইবিলাক কিনিব বিচাৰে তেনেহ'লে ডাইৰেক্ট আপোনালোকে খেতিয়কৰ পৰাই কিনিব পাৰিব। মানে মাজত যি থাৰ্ড পাৰ্টি ডিষ্ট্ৰিবিউটৰবিলাক থাকে সেইবিলাক নাইকিয়া কৰিব বিচাৰিছে। ডাইৰেক্ট টু ডাইৰেক্ট মই খেতি কৰিলোঁ, যোনে বিকিব মই তাক বিকি দিলোঁ, বা যোনে নেকি কিনি বিক্ৰী কৰিব সি ডাইৰেক্ট খেতি কৰাজনৰ পৰা কিনি ল'ব, তেনেকুৱা এটা ছিষ্টেম কৰিব বিচাৰিছে। আৰু তাৰ কাৰণে এটা পৰ্টেল মুকলি কৰিছে, ই নাম। যদি আপুনি ৰেজিষ্টাৰ কৰিব বিচাৰে তেনেহ'লে ৰেজিষ্টাৰ কৰিব, আপুনি নিজে ৰেজিষ্টাৰ কৰিব পাৰিব, কাৰো ওচৰত যাব নালাগে, কেৱল আধাৰ কাৰ্ড হ'লেই সকলোবিলাক কাম সমাধান হৈ যাব। মানে কি ছিষ্টেমটো এনেকুৱা হ'ব, ধৰি লওক আপুনি খেতি কৰিলে 100 বিঘা মাটিৰ নেমু কৰিলে, এতিয়া নেমুবোৰ আপুনি বিকিবৰ কাৰণে কোনোবা এজন বেলেগ মানুহক দিব লাগে, সেইজনে আপোনাৰ পৰা কম দামত নি সেইজনে আকৌ প্ৰফিট খায় আকৌ সেইজনে কাৰোবাৰ এজনক দিয়ে, তেনেকুৱা ছিষ্টেম হয়। কিন্তু এই যি নেকি ই নাম ৱেবছাইটটো উলিয়াইছে, সেই ৱেবছাইটটোত কি হ'ব, আপুনি ধৰি লওক নেমু বিকিব, 100 বিঘা নেমু বিকিব, তেতিয়া আপোনাৰ পৰা ডাইৰেক্ট সেই ব্যক্তিজনে কিনিব যিজন ব্যক্তিয়ে নেকি ডাইৰেক্ট ৰিটেইল মাৰ্কেটত বিক্ৰী কৰিব। মুঠতে এটা সুন্দৰ ছিষ্টেম কৰিব বিচাৰিছে ডাইৰেক্ট খেতিয়কৰ লগত ডিষ্ট্ৰিবিউটৰ বা ৰিটেইলাৰবিলাকৰ লিংক হোৱাৰ, গতিকে আপোনালোকে ৰেজিষ্টাৰটো কৰি ল'ব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে, গুৱাহাটীবাসীৰ বাবে এটা ভাল খবৰ। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে ঘোষণা কৰিছে যে গুৱাহাটীত এতিয়া 10,000টা ষ্ট্ৰীট লাইট বহাব বুলি জনাইছে। আৰু লগতে জনাইছে যে 24 ঘণ্টাই গুৱাহাটীত বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা ধৰিব বুলি জনাইছে। আৰু লগতে গুৱাহাটী মহানগৰী কৃত্ৰিম বানপানীৰ পৰা মুক্ত কৰিব বুলিও জনাইছে। তো কেইবাটাও তেওঁ কনচেপ্ট হাতত লৈছে, তেখেতে প্ৰমিচ কৰিছে যে গুৱাহাটী মহানগৰীত এইকেইটা কাম খুব শীঘ্ৰেই তেখেতে কৰি দেখুৱাব। এতিয়া আশা কৰোঁ যাতে গুৱাহাটী মহানগৰীত এইকেইটা প্ৰব্লেম ছল্ভ হওক। আমাৰ গাঁৱততো টেনচন নাই খোৱা পানীৰ কাৰণে, আমাৰ ঘৰত পানী নাথাকিলেও কিনাৰ মানুহঘৰৰ পৰা কলহৰ পৰা পানী উলিয়াই লৈ আহিব পাৰোঁ, কিন্তু টাউনততো তেনেকুৱা ছিষ্টেম নহয়। আৰু লগতে কৃত্ৰিম বানপানী, আমাৰ ইয়াত হ'লে ডাইৰেক্ট বানপানী হয়, এই কৃত্ৰিম বানপানীটোৰ ছিষ্টেম নাই,
কিন্তু গুৱাহাটী মহানগৰীত কৃত্ৰিম বানপানী যথেষ্ট পৰিমাণৰ ক্ষতি সাধন কৰে। গতিকে এইবিলাক চিষ্টেমবিলাক যিবিলাক শুধৰাব বুলি জনাইছে, মানে কৃত্ৰিম বানপানী নাইকিয়া কৰিব আৰু লগতে 24 ঘণ্টাই খোৱা পানীৰ যোগান ধৰিব বুলি জনাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে। গতিকে এইটো প্ৰমিছৰ বাবে লাইক এটাটো হ'বই লাগে। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। কিছুদিন আগত আমাৰ সকলোৰে মৰমৰ ভৃগু কাশ্যপ, তেখেতে এটা গান উলিয়াইছিলে। গানটোৰ নাম আছিলে নাচ বেবী নাচ। আৰু সেই গানটোত তেখেতে এটা ৱৰ্ড ব্যৱহাৰ কৰিছিলে, সেই ৱৰ্ডটো হৈছে চিংকি। কিন্তু এই যি নেকি চিংকি ৱৰ্ডটো একচুৱেলি কেন্দ্ৰ চৰকাৰে বেন কৰি ৰাখিছে 2015 চনত। যদি কোনো লোকে চিংকি ৱৰ্ডটো ক'ৰবাত ব্যৱহাৰ কৰে ছ'চিয়েল মিডিয়া ছাইটত, তেনেহ'লে তেওঁক 5 মাহৰ পৰা 2 বছৰলৈকে জেল মানে দিয়াৰ ব্যৱস্থা আছে আৰু লগতে নন বেইলেবল জেল হ'ব বুলি জনাইছিলে। এটা ৰুল আছে মানে। এটা কথাটো হ'ল যে ভৃগু কাশ্যপে চিংকি ৱৰ্ডটো ব্যৱহাৰ কৰিলে আৰু তাক লৈ এতিয়া পূৰা বিতৰ্ক চলিছে আৰু তাৰ ওপৰতে লক্ষ্য ৰাখি যিটো নেকি চিংকি ৱৰ্ডটো ব্যৱহাৰ কৰিলে তো তাৰ কাৰণে তেখেতৰ ওপৰত এতিয়া কিছুলোকে হয়তো এজাহাৰো দিছে বুলি শুনিব পৰা গৈছে। গতিকে এই চিংকি ৱৰ্ডটোৱে ভৃগু কাশ্যপক কিন্তু বিপদত পেলাব পাৰে। গতিকে আপোনালোকে বাৰু কি ক'ব? মোৰ মতে লাগে মানে তেখেতে বৰ এটা মানে ইনভেষ্টিগেশ্যন নকৰিলে আৰু সেইটো মটিভতো চাগে গানটো বনোৱা নাছিলে। তেখেতে এটা বনাই দিলে, ৰাইমছ মিলিলে বনাই দিলে গানটো। কিন্তু এতিয়া কথাটো হ'ল যে ৱৰ্ডটো বেণ্ড আছিলে যিহেতু, গতিকে তাৰ ওপৰত গান বনালে, তেওঁৰ ওপৰত কিবা এটা নহয় কিবা এটা মোৰ মতে একশ্যন চাগে ল'ব। তো আপুনি কিভাবে একশ্যন ল'ব লাগে নে নালাগে কমেণ্ট এটা কৰি জনাব। আগবাঢ়িছোঁ একেবাৰে শেষৰটো খবৰৰ ফালে। আজি মই এখন সৰু ল'ৰা ছোৱালীৰ কিতাপ চালোঁ, ক শ্ৰেণীৰ ল'ৰা ছোৱালীৰ এখন কিতাপ চালোঁ। কিতাপখন চোৱাৰ পাছত এটা খুব বেলেগ ধৰণৰ বস্তু এটা ন'টিছ কৰিলোঁ আৰু সেইকাৰণে ভাবিলোঁ আপোনালোককো এই কথাটো জনাওঁ। ওপৰৰ শ্ৰেণীৰ যিবিলাক নেকি ল'ৰা ছোৱালী তেওঁলোকৰ কিতাপৰ কথা নাজানো, যিখিনি ক শ্ৰেণীৰ এইবাৰ কিতাপ দিছে সেই ক শ্ৰেণীৰ কিতাপত দেখিলোঁ এটা কিউ আৰ ক'ড। তাৰপাছত ভাবিলোঁ যে সেই কিউ আৰ ক'ডটোনো কিয় দিছে কিতাপখনত, কিউ আৰ ক'ডটোৰ কি কাম? তো বন্ধু বান্ধৱীসকল, অসম চৰকাৰৰ তৰফৰ পৰা দীক্ষা এপছ নামৰ এটা এপ্লিকেশ্যন উলিয়াইছে। সেই এপ্লিকেশ্যনটোৰ স্কেনিং কৰাৰ চিষ্টেম আছে আৰু সেই দীক্ষা এপছটোৰ পৰা আপোনালোকে যদি যিকোনো কিতাপত দিয়া যিটো কিউ আৰ ক'ড সেইটো স্কেন কৰে, তেনেহ'লে সেই কিতাপৰ লেচনটোত কি আছে সম্পূৰ্ণ মানে মাষ্টৰে যেনেকৈ বুজায় তাত ভিডিঅ' আকাৰে বুজাই থোৱা আছে। মানে আপোনাৰ ল'ৰা ছোৱালীক যদি আপুনি পঢ়ুৱাবলৈ কষ্ট পায় তেনেহ'লে মোবাইলত দীক্ষা এপছটো ডাউনলোড কৰক। ডাউনলোড কৰি আপোনাৰ ল'ৰা ছোৱালীৰ যিটো পেজ পঢ়াব বিচাৰে সেই পেজটোত কিউ আৰ ক'ড থাকিব, কিউ আৰ ক'ডটো স্কেন কৰিব আৰু তাৰপাছত আপুনি আপোনাৰ ল'ৰা ছোৱালীক ভালদৰে বুজাব পাৰিব। চিষ্টেমটো বেয়া লগা নাই, কিন্তু ভালেই লাগিছে। কিন্তু তাত যিবিলাক নেকি ভিডিঅ' কোৱালিটি ভিডিঅ' আপলোড কৰা আছে বৰ এটা কোৱালিটি নহয়, কোৱালিটি কণ্টেণ্ট নহয় মানে ক'বলৈ গ'লে। তো বাকী যিবিলাক নেকি বাইজুছ এইবিলাক এপ্লিকেশ্যন আছে সেইবিলাকে তাতকৈ বহুত গুণে ভাল তেওঁলোকে ভিডিঅ' কোৱালিটি বা কনচেপ্ট দি ৰাখিছে। কিন্তু আমাৰ অসম চৰকাৰে যিটো দীক্ষা উলিয়াইছে সেইটো বৰ এটা ঠিক নহয়, তথাপিও ভাবোঁ যে চৰকাৰে নিশ্চয় চাগে পাছলৈ ভাল কৰিব। তো আপোনালোকে যদি নতুনকৈ এতিয়াও চোৱা নাই কিতাপবিলাক, তেনেহ'লে চাব আৰু সেই ওপৰত এটা কিউ আৰ ক'ড দেখিব আৰু মোবাইলত দীক্ষা এপ ডাউনলোড কৰি ল'ৰা ছোৱালীক বুজাব পাৰিব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানকেইটাই আছিলে। কেনেকুৱা লাগিলে জানি খবৰকেইটা কমেণ্ট কৰি জনাব। যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ কৰাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।